এবাৰ বিজেপিক আমি আঁতৰাব লাগে আৰু আমি ইণ্ডিয়া আহিব লাগে। ইণ্ডিয়া আহিবৰ কাৰণে ক'ৰবাত যদি কংগ্ৰেছৰ প্ৰাৰ্থীতকৈ বেলেগ দলৰ প্ৰাৰ্থী যদি অকণমান একচেপ্টেঞ্চ বেছি আছে তেতিয়া কংগ্ৰেছে নিশ্চয় সেইটো চেক্ৰিফাইচ কৰিব। আৰু যদি বোলে আমি ইণ্ডিয়াৰ আমাক এটা লাগিবই আৰু তেওঁ যদি গ্ৰহণযোগ্যতা নাই তেতিয়াহ'লে সেইটো তেওঁলোকে দাবী কৰাৰ যুক্তিযুক্ততা নাই। সেইটো নিৰ্ধাৰণ কোনে কৰিব গ্ৰহণযোগ্যতা? ইণ্ডিয়া এলায়েন্স যেতিয়া কৈছে আপোনাৰ এলায়েন্স পাৰ্টনাৰসমূহো আছে, গোটেই এলায়েন্সখিনিয়ে লাষ্টত গৈ সমষ্টিখিনি তেওঁলোকে, কাৰণ আমাৰ কংগ্ৰেছৰ ফালৰ পৰা যিখিনি সিদ্ধান্ত যাব কংগ্ৰেছৰ ল'ব এইকেইটা ছিট বুলি আমাক কংগ্ৰেছৰ জিকাৰ সম্ভাৱনা আছে। সকলো ছিটতেতো কংগ্ৰেছ, গোটেই ভাৰতৰ সকলো ছিটতেতো কংগ্ৰেছ নিজিকে, কিন্তু কোনোবাটো ছিটত আপ জিকিব পাৰে, গতিকে সেই ছিটটো আপে হ'ব। আৰু কোনোবা এখন ষ্টেটত, এতিয়া অসমৰ নিচিনা ৰাজ্যখনত সকলোকেইটা দলৰ মানে কাম হৈ থকা নাই, গতিকে ইণ্ডিয়া হ'লেও সকলোকেইটা দলৰ যে প্ৰাৰ্থিত্ব ইয়াত দিবই লাগিব সেইটো কথা নহয়। গতিকে যিটো দলৰ তেওঁলোকে কাম কৰিছে, যিটো দলৰ গ্ৰহণযোগ্যতা আছে, সেইমতে তেওঁলোকে প্ৰাৰ্থিত্ব পাব, গতিকে সেইটোত কংগ্ৰেছেও নিশ্চয়কৈ এৰা ধৰা কৰিব।